জাগুনৰ নামফাই টাপুত উচ্ছেদ অভিযান তিনিচুকীয়া জিলা আৰু মাৰ্ঘেৰিটা মহকুমা প্ৰশাসন আৰু বন বিভাগৰ এই অভিযান। জাগুনৰ নামফাই নদীৰ পাৰত 1999 চনতে অসম চৰকাৰে বৃহৎ সংখ্যক ভূমিহীন লোকক 1 বিঘাকৈ ভূমি প্ৰদান কৰি সংস্থাপিত কৰিছিল। নামফাই অৰুণোদয় সোণোৱাল গাঁও নামেৰে এইসকলৰ অধিকাংশই জীৱিকাৰ সন্ধানৰ বাবে নামফাইক সংৰক্ষিত বনাঞ্চলখনৰ কাষতে লাগি থকা নামচিক নদীৰ এটা দ্বীপত দীৰ্ঘদিন ধৰি খালী খেতিৰ লগতে ৰবি শস্য খেতি কৰি জীৱিকা নিৰ্বাহ কৰি আছিল। শুকুৰবাৰে আকস্মিকভাৱে অসমৰ বন বিভাগ তিনিচুকীয়া জিলা আৰু মাৰ্ঘেৰিটা মহকুমা প্ৰশাসনে এইসকল লোকক উচ্ছেদ কৰা দৰিদ্ৰ লোকসকল উত্তেজিত হৈ পৰাও পৰিলক্ষিত হয়। উল্লেখ কৰা প্ৰয়োজন যে চৰকাৰে লাইকাৰ প্ৰায় 150টা পৰিয়ালক নামভাই টাপুত পুনৰ সংস্থাপন দিয়াৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা দেখা গৈছিল। যোৱা বছৰ লাইকাবাসীৰ সেই 48টা পৰিয়ালক চৰকাৰে নামভাই টাপুত 3 বিঘাকৈ মাটি আবণ্টন দিছিল। তাৰ পিছতে পুনৰ আজি বাকী 61টা পৰিয়ালক টাপুত মাটি ভাগ বতৰা কৰিবলৈ যায় প্ৰশাসনৰ এটা বৃহৎ দল। লগে লগে উত্তেজিত হৈ উঠিল খেতি বাতি কৰি অহা ৰাইজ। বৰ্তমান পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষী প্ৰশাসনৰ তৰফৰ পৰা ব্যৱস্থা গ্ৰহণ কৰিছে যদিও ৰাইজৰ প্ৰতিবাদী কণ্ঠৰুদ্ধ কৰিব পৰা নাই। দুয়োপক্ষৰ মাজত ভীষণ বাক বিতণ্ড আৰু অৰিয়া অৰি দৃশ্য দেখিবলৈ পোৱা যায়। পৰৱৰ্তী সময়ত উত্তপ্ত পৰিস্থিতিৰ নিয়ন্ত্ৰণৰ স্বাৰ্থত আৰক্ষী প্ৰশাসনৰ লোকে আটক কৰি লৈ যায় প্ৰতিবাদী ৰাইজক নেতৃত্ব প্ৰদান কৰা বাবুল খুনোৱাৰ নামৰ যুৱকজনক। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। কোনো উচিত নহয়, উচিত নহয়, আপোনালোকে বুজাওক। আমি কেনেকৈ জীয়াই থাকিম অসমত যদি অসমীয়া জেগাই নাপায়? তেতিয়াহ'লে আমি ক'ত থাকিম? হা, এনেই ৰচিত যোৱা নাই। অভিযান যি চৰকাৰী মানে যন্ত্ৰই চলাবলৈ বিচাৰিছে, এই সন্দৰ্ভত আপুনি ইয়াৰ স্থানীয় কোৱাৰ হেতু আপুনি কি মতামত আগবঢ়াব, কি মন্তব্য আগবঢ়াব? হয়, আমি এই মাটিখিনিত 1999 চনৰ পৰাই খেতি বাতি কৰি খাই আহিছোঁ আৰু এই মাটিখিনি 2014ত অৰুণাচল প্ৰদেশৰ প্ৰশাসনে আমাক নটিচ প্ৰদান কৰিছিলে যে এই মাটিখিনি তেওঁলোকৰ লগত ফাইট কৰিও আমি এইখিনি মাটি ৰক্ষা কৰি কেনে অসমৰ বুলি দাবী কৰি এইখিনি মাটি খেতি বাতি কৰি খাই আহিছোঁ। কিন্তু আজি 3 বছৰ দিন ধৰি ডিগবৈ সংমণ্ডলৰ DFOৰ নেতৃত্বত যি পুলিচ প্ৰশাসন আহি আমাক হেৰেচমেণ্ট কৰিছে, আমাক গোটেই খেতি বাতি নষ্ট কৰি গুচি যায়, যদি কিবা সোধে গুলিয়াই থৈ যাম বুলি কয়, আমাক এনেকুৱা ধৰণৰ হেৰেচমেণ্ট কৰি আছে। আৰু এইখিনি আমি লাইকাবাসীয়ে সংস্থাপন দিব লাগে বুলি বাৰে বাৰে কৈ আহিছোঁ আৰু তেওঁলোকক সংস্থাপন দিব লাগিবই, কিন্তু সেইবুলিয়েই এইখিনি জনজাতীয় লোকক উচ্ছেদ কৰি আন এইখিনি জনজাতীয় লোকক সংস্থাপন দিয়াটো কেনেদৰে যুক্তিসংগত প্ৰশাসনে সেইটো আমাৰ আগত দাঙি ধৰক। আমি কৈছোঁ যে 2006 চনৰ বন আইন মতে 2005 চনৰ আগৰ পৰা যদি জনজাতীয় লোকসকলে, আমি সোণোৱাল কছাৰী, মেচ কছাৰী, ৰাভা, বড়ো, আহোম আৰু মৰাণ জনগোষ্ঠীয়ে 1999 চনৰ পৰাই বানপীড়িত লোক বুলি 1999 চনৰ চৰকাৰে আমাক সংস্থাপন দিছিলে মাত্ৰ 1 বিঘা মাটিত, সেই গাঁওখনত আমি বসবাস কৰি আহিছোঁ 1999 চনৰ পৰা। গতিকে 2006 চনৰ বন আইনে কয় যে 2005 চনৰ আগৰ পৰা যদি কোনো জনজাতীয় লোক বন হওক, এইটো কি কয়,
সরকারি মাটি হোক ফরেস্ট ল্যান্ডে হোক এনেকা মাটি যদি কোনো জনজাতীয় লোক বসবাস করে তাহলে তিনি ত্রিশ বিঘা পর্যন্ত এজন জনজাতীয় লোকের অধীনত যায়। আমার ত্রিশ বিঘার প্রয়োজন নাই, আমি যে পাঁচ বিঘা মাটির খেতে করে আইসো এইখিনিতে আমার খেতে বাতি করে খাই থাকি দিয়ক। ডিএফ নালাগে, আমি সিএম পর্যন্ত বহুত আলোচনা করেছো, গতি মুখ্যমন্ত্রী মহোদয়ের প্রতি আমার আস্থা আছে, আমার বিশ্বাস আছে, কেউ জনজাতীয় লোকের বিরুদ্ধে কাম নকরে, জনজাতীয় লোকের হিতে কাম করে। গতি ছয় জনগোষ্ঠী সোনোয়াল, মেচ, মরাণ, রাভা, বড়ো আর আহোম জনগোষ্ঠী, ছয় জনগোষ্ঠীর মানে হয়ে প্রণাম জানাই অনুরোধ করছো যে আমার এই সমস্যা যে আমাক ছয় তিন বছর দিন ধরে ডিএফ আমাক যে অন্যায় করে আছে ইয়াক আমাক ন্যায় দিয়ক, আমাক ন্যায় লাগে না। আমি খাব পাইছো না শুব পাইছো, কোনোবা হাজিরা গলে পুরা এটি কয় হুলস্থুল হয়ে যায় যে ডিএফ আহিছে ফোর্স লৈ আহিছে গোটে আমার খেতি বাতি নষ্ট করব। আর হয় আমার ঘর বনালে ঘর কাটি থয়ে যায়, খেতি করলে চাং ভাঙি থয়ে যায়, এটি কয় তলর শস্যবর গাড়ি চলাই কেনে বান যেটা পানি শুকা থাকে তেতিয়া গোটে গাড়ি চলাই নষ্ট করে থয়ে যায়। গতি আমি বহুত আমি অন্যায় পাইছো, গতি আমাক ন্যায় দিয়ক। আমি এইখিনি মুখ্যমন্ত্রী মহোদয়ক অনুরোধ জানালো, ধন্যবাদ। গাঁর রাইজর মাটি কৃষি ভূমিত লাইকা মানুষ বহাবলে লওয়া বিষয়ে বহুতবার আমি আবেদন করা হয়েছে, আমি এস অফিসত দিয়া আছে, ডিএফও দিয়া আছে, কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোয়ালকে দিয়া আছে, মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়াকে দিয়া আছে, কিন্তু আজি পর্যন্ত তিন বছর হল মাটি সমাধা নাই। আমার মাটি লাইকা বাসীক নিদিবলৈ বারংবার আহ্বান কৰি আছো, কিন্তু ডিএফও সারুনে মানে এটা হিমা দিছিলে ইয়াত যেটো হিমা আছিল আজি সেই হিমার পর পার করে আকো আমাক উঠাবলে আনছে। আজি বিজেপি সরকার দিনত মোর পঁচিশ বছরিয়া এল পি স্কুল নামফাই অরুণোদয় প্রাথমিক বিদ্যালয় কিয় পানিকীকরণ নহল, আজি মোর মাটিখিনি সরকারে কিয় দেখি পাইছে, মোর স্কুল খন কিয় দেখি নেপালে, অঙ্গনবাড়ীত ইন্টারভিউ মারিলো 2009 চনত, আজি ইন্টারভিউত পাস কৰিছো কিন্তু চাকরি নাই, কেন্দ্রটো পার করাই নানিলে, আজি এল পি স্কুলত 2009 চনের পর আজি 2023 চনলৈকে খাটি আছো, কিন্তু আজি পর্যন্ত কোনো এজন আগবাহি হওয়া নাই, এখন স্কুল দিবলৈ সক্ষম হওয়া নাই, কিয় হওয়া নাই, আজি মেশিন না উঠি গল কিন্তু আজি কোনো লছলি স্কুল যাব পোৱা নাই, মোৰ কিমান দুখ লাগিছে, মোৰ এল পি স্কুলখন কিয় নহল, কেখানে নহব, কেখানে সরকারে লব নোৱাৰে বোলে 1 কিলোমিটার আঁতৰ স্কুল দিম কৈছিলে, মোৰ এল পি স্কুল 2 কিলোমিটার আঁতৰ, কিন্তু আজি কিয় নহল, মোৰ মাটিখিনি কিয় দেখি পাইছে সরকারে, কিয় স্কুলখন দেখি নেপালে, সেইটো কাৰণে নাৰুং বিজেপি চৰকাৰে কি দিলে, মোৰ এখন ত্ৰিপাল পুৰস্কাৰ দিলে, মই ত্ৰিপালৰ তলত মই জীৱন নিৰ্বাহ কৰিছোঁ এনেকুৱা ধুমুহা বতাহত, কিন্তু মোৰ ভয়ত খাটিয়া তলত সোমাই সোমাই মোৰ জীৱন ৰক্ষা কৰি আছোঁ, মোৰ যি কজনী মৰম বৌ ভাগি পালি পাইছিলোঁ সেইকেইজনীকো ডি এলতত মই বিকি খতম কৰিলোঁ, ডি এলত এই বুঢ়ী দিনত ডি এলত পঢ়িলোঁ, হাই ছেকেণ্ডেৰী পঢ়িলোঁ, কিন্তু আজি পৰ্যন্ত স্কুল নহ'ল, কিয় নহ'ল, কিয় আজি বুটনা উঠি গৈছে, কিয় আজি তাত চৰকাৰে দলং দিয়া নাই, অতি শীঘ্ৰে দলং দিয়ক, কিয় মোৰ গাঁৱৰ ৰাইজক অকৰা নিয়োজনে সহজ হল পাই পেলাই আজি শিক্ষা বুলিবলৈ নাইকিয়া লোৱা, মই পঢ়োৱা অকল বাবুল সোণোৱালে আগবাঢ়ি গৈ আছে, আজি মাক এইটা কলেজ বি এ পঢ়ি শেষ কৰিলে, মোৰ ছোৱালীয়ে বি এ পঢ়ি শেষ কৰিলে, আজি মই ত্ৰিপালৰ তলত বসবাস কৰি আছো, কিন্তু মোক আজিলৈকে চৰকাৰে একো নিদিলে, এটা ঘৰ নাই, মই এখন দীপালতে বাস কৰি আছো, মই মাটিখিনি ল'বলৈ আহিছে আকৌ, মোৰ মাটিখিনি কেলে ল'ব, কাৰণ মোৰ মাটি ল'বলৈ আহিছে, মই দীপালৰ তলতে বকবাস কৰি আছো, মোৰ মাটি কেলে ল'ব, অতি সোনকালে মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিচাৰ কৰক, শিক্ষামন্ত্ৰী ডাঙৰীয়াই বিচাৰ কৰক, মই স্কুল আৰু মোৰ গাঁৱৰ 2009 চনৰ স্কুল গান কৰক, আৰু মোৰ স্কুল মোৰ অংগনবাড়ী ল'ৰা ছোৱালীক দিয়ক, মোৰ গাঁৱৰ মানুহ অশিক্ষিত হৈ আছে, আজি মোৰ গাঁৱৰ ল'ৰা ফেৰি নাউটি গ'ল চব।